নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ লাৰ্নিং পইণ্ট আসামৰ আন এটা নতুন ভিডিঅ'লৈ। এই ভিডিঅ'ত দশম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম নামৰ পাঠত থকা প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম, যিবোৰ প্ৰশ্ন উত্তৰ অহা ফাইনেল পৰীক্ষাৰ বাবে খুব গুৰুত্বপূৰ্ণ। গতিকে ভিডিঅ' স্কিপ নকৰি শেষলৈকে চাবা। মই ইতিমধ্যে প্ৰ'জ ছেকশ্যনৰ A letter to God, tea from Assam, আৰু poetry sectionৰ A tiger in the zoo, animals, আৰু The tale of Custard the Dragonৰ প্ৰশ্ন উত্তৰখিনি আপলোড কৰিছোঁ। যদি কোনোবাই চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিম, তাৰ পৰা চাই ল'ব পাৰিবা। আৰু এটা মোৰ অনুৰোধ, যদি তোমালোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবা। বলক আমি আৰম্ভ কৰোঁ। এই পাঠৰ পৰা 1 নম্বৰৰ 2 নম্বৰ বা 3 নম্বৰৰ প্ৰশ্ন থাকিব। আমি প্ৰথমতে 1 নম্বৰৰ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিছোঁ আৰু প্ৰায় প্ৰশ্নবোৰ ট্ৰু ফলছ থকাৰ সম্ভাৱনা বেছি আছে। ইয়াৰে প্ৰথম প্ৰশ্নটো হৈছে ষ্টেট ৱেডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ ট্ৰু অৰ ফলছ। সঁচা নাইবা মিছা লিখিব কৈছে। এই প্ৰশ্নটো 2015 চনত আহিছে। 1 নম্বৰটো হ'ল নেলছন মেণ্ডেলা স্পেণ্ড 20 years ইন প্ৰিজন। নেলছন মেণ্ডেলাই 20 বছৰ জেলত কটাইছিল নেকি? কটোৱা নাছিল নহয়। চ' ইয়াৰ এনচাৰ হ'ব ফলছ। 2 নম্বৰটো দিয়া আছে অন দ্য ডে অফ ইনগ্ৰেশ্যন 2 নেশ্যনেল এনথিমছ ৱেৰ ছাং। এইটো সঁচা কথা। চ' ইয়াৰ আনচাৰ হ'ব ট্ৰু। নেক্সট, ষ্টেট ৱেডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ ট্ৰু অৰ ফলছ। এইটো 2016 চনত আহিছে। ইয়াৰ 1 নম্বৰটো হৈছে অন দ্য ডে অফ ইনগ্ৰেশ্যন মেণ্ডেলা ৱাজ একম্পানিড বাই হিজ ডটাৰ জিনেৰী। এইটো সঁচা কথা হয়। চ' ইয়াৰ আনচাৰ হ'ব ট্ৰু। 2 নম্বৰটো আছিলে থাবো এম্বেকি ৱাজ এশ্বৰ্ন ইন এজ দ্য ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট। এইটো মিছা কথা। চ' ফলছ হ'ব। তাৰ পিছৰ প্ৰশ্নটো আছে ষ্টেট ৱেডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ ট্ৰু অৰ ফলছ। এইটো 2017 চনত আহিছে। তাৰে 1 নম্বৰটো হৈছে দি পলিচি অফ এপাৰ্থেইড ক্ৰিয়েটেড লাষ্টিং পিচ ইন মেণ্ডেলাছ কাণ্ট্ৰি। এইটো সঁচা কথা। চ' ট্ৰু হ'ব। নেক্সটটো দিয়া আছে অন দ্য ডে অফ ইনগ্ৰেশ্যন মেণ্ডেলা ৱাজ অভাৰৱেলমড উইথ এ চেন্স অফ হিষ্টৰী। এইটো সঁচা কথা। চ' আনচাৰ ট্ৰু হ'ব। নেক্সট নাম্বাৰ দি আছে ষ্টেট ৱেডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ ট্ৰু অৰ ফলছ। এইটো 2019 চনত আহিছে। তাৰে 1 নম্বৰ দি আছে অন দ্য পডিয়াম মিষ্টাৰ ডি ক্লাৰ্ক ৱাজ ফাৰ্ষ্ট এশ্বৰ্ন ইন এজ ফাৰ্ষ্ট ডেপুটি প্ৰেছিডেণ্ট। এইটো সঁচা কথা হয়। ট্ৰু হ'ব আনচাৰ। নেক্সট নম্বৰটো দি আছে দেন থাবো এম্বেকি ৱাজ এশ্বৰ্ন ইন এজ ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট। এইটো মিছা কথা। চ' আনচাৰ হ'ব ফলছ। তাৰপিছত আমি 2 বা 3 নম্বৰৰ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিছোঁ। ইয়াৰে প্ৰথম প্ৰশ্নটো আছিলে হোৱাট ডাজ কাৰেজ মিন টু মেণ্ডেলা। প্ৰশ্নটো 2015 আহিছে, 17 আহিছে। খুব ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। ইয়াৰ উত্তৰ হৈছে মেণ্ডেলা ষ্ট্ৰংলি বিলিভছ ডেট কাৰেজ ইজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ বাট ট্ৰাইম্ফ ইট। A brave is not he who does not know fear, but he who conquers that fear. নিশ্চয় বুজি পাইছা। নেক্সট নাম্বাৰ 2, হুইচ ডাজ মেণ্ডেলা থিংক ইজ নেচাৰেল টু লাভ অৰ টু হেট। এইটো 2016 চনত আহিছে। ইয়াৰ উত্তৰ হ'ব একৰ্ডিং টু মেণ্ডেলা টু লাভ ইজ মোৰ নেচাৰেল দেন টু হেট, ফৰ লাভ কামছ মোৰ নেচাৰেলি টু দ্য হিউমেন হাৰ্ট
than hate. পিছৰ প্ৰশ্নটো আছিল the oppressed and the oppressor alike are robbed of their humanity. What make Mandela say this? প্ৰশ্নটো 2018 চনত আহিছে। এই প্ৰশ্নটো বেলেগকৈও আহিব পাৰে যে what are Mandela's views about freedom, the oppressor and oppressed? ইয়াৰ উত্তৰ হ'ব Mandela says that both the oppressor and the oppressed are devoid of freedom. The oppressor is a prisoner of hatred. He is locked behind the bars of prejudice and narrow-mindedness. The oppressed has no freedom. The oppressor and the oppressed are robbed of humanity. Next প্ৰশ্নটো আছিল what mission would Mandela like to achieve for the future of South Africa and his people on securing the political emancipation? প্ৰশ্নটো 2018 চনত আহিছে। ইয়াৰ উত্তৰ হ'ব Mandela had high hopes for the future of South Africa. He pleased to liberate all South Africans from the continuing bondage of poverty, deprivation, suffering, gender, and other discrimination. He also stressed that the beautiful land of South Africa would never experience racial discrimination again. Next প্ৰশ্নটো আছিলে what did Mandela say about the wealth of his country? প্ৰশ্নটো 2019 চনত আহিছে very important for 2021. ইয়াৰ উত্তৰ হ'ব undoubtedly South Africa is very rich in minerals and gems, but for Mandela the greatest wealth of the country are its people, because they are finer and truer than the purest diamonds. পিছৰ প্ৰশ্নটো আছিলে why are two national anthems sung? ইয়াৰ উত্তৰ হ'ব on the day of inauguration two national anthems were sung, one by the white people and other by the black people. This symbolized the equality of white and black people. পিছৰ প্ৰশ্নটো আছে যে what twin obligations does Mandela mention? ইয়াৰ answer হ'ব Mandela mentions that every man has twin obligations. The first is to his family, parents, wife and children. The second obligation is to his people, his community and his country. বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এইটো দেই। পিছৰ প্ৰশ্নটো when did the author hunger for freedom, or when did Mandela begin to hunger for freedom? প্ৰশ্নটো 2020 চনত আহিছে। এই উত্তৰ হ'ব when freedom was reduced from the author Mandela felt much for it. He saw that his brothers and sisters are not free. He joined the African National Congress. His hunger for freedom became greater for the freedom of his people. It was the desire to live with dignity and self-respect. পিছৰ প্ৰশ্নটো আছিলে so what does Mandela mean when he says he was simply the sum of all those African patriots who had gone before him? ইয়াৰ উত্তৰ হ'ব when Mandela says that he was simply the sum of all
African patriots, he means that he could identify with the unimaginable sacrifices of all those noble and courageous men who fought for the collective freedom of the African people. He was pained that he could not thank them and they could not see what their sacrifices had wrought. পিছৰ প্ৰশ্নটো আছিলে at the beginning of his speech Mandela mentions an extraordinary human disaster. What does he mean by this? What is the glorious human achievement he speaks of at the end? ইয়াত দুটা প্ৰশ্ন আছে প্ৰশ্ন দুটা সেপাৰেটকৈ আহিব পাৰে 2 নম্বৰী কৰি হয়নে নহয় যেনেকৈ আহিব তেনেকৈ লিখিবা দেই যদি প্ৰথমটো দিয়ে থাকা তেনেহলে প্ৰথমখিনি লিখিবা the extraordinary human disaster that Mandela mentioned at the beginning of his speech refers to the inhuman practice of apartheid. That means the racial discrimination suffered by the blacks at the hands of whites in South Africa. আৰু পিছৰ প্ৰশ্নটোৰ উত্তৰ হৈছে at the end the glorious human achievement that he spoke of refers to the establishment of South Africa's first democratic non-racial government. Dear students, এইখিনি আছিল অতি ইম্পৰ্টেণ্ট প্ৰশ্ন 2021 চনৰ বাবে যদি ভিডিও ভাল পাইছে প্লিজ এটা লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব ধন্যবাদ